গাউলি আলোরা সিধা সিধি কথা ভাত দুটা মান বেশি খাং ও মোরে মইনা হাঁহি নিদিবি দে। গাউলি আলোরা সিধা সিধি কথা ভাত দুটা মান বেশি খাং ও মোরে মইনা হাঁহি নিদিবি দে। সচাই লাংফাং নেজানো খোলা খুলি কথা তোক মনতে ভালে পাং বুঝি পালে মইনা মম কন দিবি দে। কেতিয়াবা ওলাই দিম গৈ তহঁতৰে ঘৰতে খিৰিকী ফাকেৰে দেখি মোক নঙলা মুখতে দুৱাৰতে দাং নলগাবি এল আই চি এজেণ্ট বুলি মইনা এল আই চি এজেণ্ট বুলি এল আই চি এজেণ্ট বুলি মইনা এল আই চি এজেণ্ট বুলি। ঐ মেট্ৰিক পাছ কৰিলোঁ গ মৰমী প্ৰথম বিভাগত কলেজ এৰিলোঁ জাননে নাই টকাৰে অভাৱত এম এল এ মন্ত্ৰী ডাঙৰ মানুহ কোনো নাই হাতত শিকা থুকুলি নিমিলে একো ফুটা কপাল আহ যদি আহিবি জীৱন নগৰী হ'বলে টেনশ্যন নল'বি দেহা নাৰাখো দুখতে চাকৰি বাকৰি নহ'লেও খুৱাম এল আই চি এজেণ্ট কৰি মইনা এল আই চি এজেণ্ট কৰি এল আই চি এজেণ্ট কৰি মইনা এল আই চি এজেণ্ট কৰি ঘৰত অ মৰমী ডাইনিং টেবুল নাই পীৰাত বহি জোহালতে ভাত খাং সদায় আমাৰ ঘৰত টাইলছ লগোৱা পকা বাথৰুম নাই বাঁহৰ চকুৱা আঁৰত লুকাই গা ধুওঁতেই যায় যদি আহিবি জীৱন নগৰী হ'বলে টেনশ্যন নল'বি দেহা নাৰাখো দুখতে চাকৰি বাকৰি নহ'লেও খুৱাম এল আই চি এজেণ্ট কৰি মইনা এল আই চি এজেণ্ট কৰি এল আই চি এজেণ্ট কৰি মইনা এল আই চি এজেণ্ট কৰি এল আই চি এজেণ্ট কৰি মইনা এল আই চি এজেণ্ট কৰি এল আই চি এজেণ্ট কৰি মইনা এল আই চি এজেণ্ট কৰি।